আমার দ্বিতীয় বৃন্দাবনত বাৰু এতিয়া কোনজন উপস্থিত আছে আমার মাজুলী বৃন্দাবন মানে দ্বিতীয় বৃন্দাবন বুলি কোৱা যায় আজি পূর্ণিমা ৰাসৰ সিজন এতিয়া ৰাসৰ পৰিবেশ কেনেকুৱা বাৰু এতিয়া হৈ আছে আমাৰ তাতে বহুত মানে ভাল লগা এটা পৰিবেশ হয় আমাৰ কাৰণে মাজুলীবাসীৰ কাৰণে আমি উপস্থিত নাই যদিও আমি অনুভৱ কৰিছোঁ এতিয়া বৰ্তমান কেনেকুৱা পৰিবেশ হৈ আছে আমি হয়তো প্ৰতি বছৰে চাব নাযাব পাৰোঁ কিন্তু এই পৰিৱেশৰ মাজত এই ৰাসৰ সিজনত ঘৰত থাকিলে বহুত বেছিয়ে ভাল লাগে বাহিৰত আছোঁ যদিও বহুত অনুভৱ কৰিছোঁ এতিয়া আমি মাজুলীবাসী যিমান কৰ্মৰ ক্ষেত্ৰত বাহিৰত আহিছে তেওঁলোকেও এতিয়া চাগে এনেকৈ অনুভৱ কৰিছে এনেকৈ পৰিস্থিতি হৈছে আমাৰ দৰে বহুত ভাল লাগে আজি পূৰ্ণিমা আজি পূৰ্ণিমা ৰাসৰ তিন নম্বৰ দিনা আজি বহুত বেছি ভাল লাগে বহুত ভাল হয় আজি তিনিদিন তাতে তাৰে মাজৰ দিন আজি পূৰ্ণিমা মই ইয়াক অলপ এগছ চাকি জ্বলাইছোঁ আৰু ধূপটো জ্বলোৱাই হয় হ'ব মই আজি চাকি এগছ জ্বলাই দিছোঁ পূৰ্ণিমা বুলি মাজুলীলৈ বহুত মনত পৰিছে আমাৰ বিশেষ বিহু চিহু যিমান মনত নপৰিলেও ৰাসৰ দিনটোত বহুত অনুভৱ হয় আমাৰ মাজুলীলৈ বহুত মনত পৰিছে নেক্সট বছৰ আমি যদি যাওঁ তেতিয়া আপোনালোকক মই দেখাম আমাৰ মাজুলী দ্বিতীয় বৃন্দাবনখন কেনেকুৱানো হয় আৰু কাৰ বাৰু কৃষ্ণক লগ পাইছে আমাৰ বৃন্দাবনত গৈ ৰাধাক লগ পাইছে আপোনালোকে কিন্তু ক'ব তাতে চাগে পাই যাব আপোনালোকৰ মনৰ ৰাধা আৰু কৃষ্ণ এতিয়া বাই বাই মোৰ ভিডিঅ'বোৰ কেনেকুৱা লাগে আৰু যদি ভাল লাগে কমেণ্ট কৰিব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব এতিয়া বাই বাই।